গৰু চৰুবোৰ আঁতৰাই লৈছোঁ গ্ৰেনেড টেষ্ট কৰা হ'ব যে হেল্ল' গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল KINU হ'ব বন্ধুসকল বহুদিন এক্সপেৰিমেণ্টৰ ভিডিঅ' বনোৱা নাছিলোঁ আজি বনাম বুলি ভাবিছিলোঁ আজি বনাম মানে আজি মোৰ হাতত আছে এটা গ্ৰেনেড আৰু গ্ৰেনেডটো আনিছোঁ মই এইটো যিটো আপোনালোকক দেখাই আছোঁ গ্ৰেনেডটো কেনেকুৱা গ্ৰেনেডটো বন্ধুসকল গ্ৰেনেডটো হৈছে এইটো গ্ৰেনেড বেছি ডাঙৰ নহয় এইটো বম গ্ৰেনেডটো কিন্তু আজি ইয়াৰ এফেক্টটো দেখাম আপোনালোকক কিমান হ'ব কি কথা আপোনালোকক আজি এই গ্ৰেনেডটো পাৱাৰ দেখাই আছোঁ আপোনালোকক বন্ধুসকল আপোনালোকে আকৌ সঁচাকৈ বুলি নাভাবিব এইটো আকৌ এনেই মাটিৰ গ্ৰেনেডহে এইটো মাটিৰ গ্ৰেনেডহে মই এনেই বনাই মেলি লৈছোঁ পিংটো খোল খাই গ'ল এতিয়া ফুটিহে যাব সঁচা গ্ৰেনেড হোৱাটো পিংটো খোল খাই যোৱাহেঁতেন ফুটিয়ে গ'লহেঁতেন কিন্তু এইটো মিছা এনেই কৈছোঁ এইটো মিছা গ্ৰেনেড এনেই মাটিয়ে বনাই লৈছোঁ আপোনালোকক আজিৰ ভিডিঅ'টোত মই এইটোৱে দেখাব বিচাৰিছোঁ এখন ল' বাজেট চিনেমাত কেনেকৈনো গ্ৰেনেডৰ এফেক্ট দিব পাৰি তাক দেখাবৰ কাৰণে আজিৰ ভিডিঅ'টো বনোৱা হৈছে বৰষুণ একদম মাথাটো গৰম হৈ যায় এইবোৰ ক্ষেত্ৰতে বন্ধুসকল কালি য'ত মই গ্ৰেনেডটো ফুটাম বুলি ভাবিছিলোঁ তাত বৰষুণ দিলে খুব দবা পিটা বৰষুণ দিলে সেইকাৰণে মই গুচি আহিলোঁ ঘৰলৈ আৰু ফুটাব নোৱাৰিলোঁ ফুটাইছিলোঁ কিন্তু মানে কি হ'ল বৰষুণ দি থাকিলে আৰু মানুহ আহি অহা যোৱা কৰি থাকে মানুহ থাকিলে মোৰ লাজ লাগে আৰু সেইকাৰণে মই তাত ভাল নহ'ল সেইকাৰণে মই কেঞ্চেল কৰি দিলোঁ আৰু সেইকাৰণে আজি গ্ৰেনেডটো ইয়াত ফুটাম বুলি ভাবিছোঁ নুফুটাওঁ এনেই ইয়াত এফেক্টটো দেখাম বুলি ভাবিছোঁ আপোনালোকক এনেও নুফুটে এইটো কিয় মাটিৰ গ্ৰেনেডহে আৰু এইটো এনেই আৰু শ্ব' দেখাবৰ কাৰণে ইয়াৰ এফেক্টটো মই কেনেকৈনো দিম কি কথা আপোনালোকক আজিৰ ভিডিঅ'টোত দেখাই আছোঁ বন্ধুসকল এইটো বোমটো খালি ইয়াৰ পিংটো কালিয়ে খোল খাই পাহৰি থাকিলোঁ ক'ত পেলালোঁ এতিয়াও নাই ফুটা কাৰণ ডুপ্লিকেট যে তাৰপিছত মই দলিয়াই থৈছোঁ ফুটিব দেখা ফুটিবই বন্ধুসকল এই এফেক্টটো কেনেকুৱা লাগিলে যদি ভাল লাগিছে প্লিজ কমেণ্ট এটা কৰিব আৰু এই এফেক্টটো মই কেনেকৈ দিছিলোঁ আপোনালোকক এতিয়া কৈ আছোঁ ইয়াক এনেকৈ থৈ পেলাই পূৰা ইয়াত চিমেণ্ট ভৰাই দিছিলোঁ পূৰা ফুলকৈ চিমেণ্ট ভৰাই দিছিলোঁ চিমেণ্ট ভৰাই তাৰপৰা পলিথিন এটা আছিলে এনেকুৱা পলিথিন এটা আছিলে সেই তাৰ ওপৰত দি থৈ দিছিলোঁ পূৰা ধুনীয়াকৈ এই চিমেণ্টখিনি ইয়াত ফুলকৈ ভৰাই এই ডাঙৰ পলিথিন এখন আছিলে সেইখনেও ইয়াত থৈ দিছিলোঁ তাৰপৰা কি কৰিছিলোঁ মই জুই চোলাটো লৈছিলোঁ জুই চোলাটো মানে কি এইটো ইয়াত জ্বলাই পেলাই লগালগ থৈ মই এই ৱালখনৰ ছাইডেদি লুকাই আছিলোঁ তাৰপৰা এইটো আৰু ধামকৈ ফুটিছে আৰু ইয়াৰ এইটো কি বুলি কয় চিমেণ্টখিনি ওপৰলৈ উৰি গৈছে সেয়াই আৰু বন্ধুসকল যদি এফেক্টটো অকণমান হ'লেও ৰিয়েল লাগিলে তেতিয়া লাইক এটা মাৰিব যদি এনেও কাৰণ সঁচা গ্ৰেনেড নহয় যে সঁচা একদম ৰিয়েল লিখিয়াই হ'ব এইটো কোনো মই VFX ইউজ কৰা নাই যিহেতু মই VFX ইউজ কৰা নাই আৰু আপোনাৰ ৰিয়েল লিখীয়া কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ যদি অলপ হ'লেও লাগিছে প্লিজ লাইক এটা কৰিব এটা কথা আকৌ গ্ৰেনেডটো এইটো নাই ফটা দলিয়াই দিলে ফাটিহে থাকিলে অলপ এইটো মাটি আছে আকৌ দেই সঁচা বুলি নাভাবিব আৰু হয়নে এইটো ফুটিলে মানে গাৰ্লফ্ৰেণ্ডক পাবি জুলাই পৰা আহিব যদি ফুটে যদি ফুচুককৈ ক'ব বুলি দেবা কাৰ নকৰিবি এইটো ক'লে আকৌ বেছিকৈ আৰু বেয়া চেষ্টা কৰিছে ওচৰতে পেলাই নহ'লে থৈ পুৰিলে হাত পুৰিলে সেইটো দলিয়াই দিলে কেনেকৈ পাবি সেই নুমাই থাকিলে কেনেকৈ হ'ব দেই এই তলতে ফুটা এই তলতে ফুটা নাম এইটো তলত নমাই নাই না